যোৱা 11 এপ্ৰিল 2টাৰ পৰা 3টা বজাত কংগ্ৰেছৰ যিগৰাকী প্ৰাক্তন সাংসদ ৰিপুণ বৰা তেখেতে সঞ্জীৱনী হস্পিটেললৈ আহিছিলে। আহি আপৰ শীৰ্ষ নেতৃত্বক লগ কৰিছে। লগ কৰি তেখেতৰ উদ্দেশ্য এটাই যে যিকোনো প্ৰকাৰে আপত যোগদান কৰি অসমৰ নেতৃত্বলৈ অন্য ৰাজ্যৰ পৰা ৰাজ্যসভা যাব লাগে। গতিকে তেখেতৰ কংগ্ৰেছৰ আইডিঅলজি বুলি কথা নাই। কেইদিনমান আগত মুখ্যমন্ত্ৰীকো ফোন কৰিছিলে ৰাজ্যসভাত সহায় কৰিব লাগে বুলি। মুখ্যমন্ত্ৰীগৰাকী বিধানসভাৰ মজিয়াত কৈছে যে মোৰ তাত ৰেকৰ্ডিং আছে। তেওঁতো গোচৰ কৰা নাই আজিলৈ, মানুহ গোচৰ। আৰু মই যে আজি যিটো ফেচবুকত মন্তব্য দিলোঁ তেখেতৰো প্ৰতিক্ৰিয়া আহিছে। তেখেতে মিছা বুলি কৈছে। মিছা বুলি ক'লে নহ'ব। আপোনালোকে সংবাদ মাধ্যমে যাই সুধক 11 এপ্ৰিলৰ 2টা বজাৰ বা 3টা বজাৰ ভিতৰত আপুনি ক'ত আছিলে, 2টাৰ পৰা 3:30 বজাৰ ক'ত আছিলে। মোৰ তাতো মোবাইলত ৰেকৰ্ডিং আছে। ইতিমধ্যে মই সঞ্জীৱনী কৰ্তৃপক্ষক এখন মোৰ ফালৰ পৰা লেটাৰ দিছোঁ, যিহেতু এইটো গোচৰ হ'ব। গোচৰ হ'লে তাতে 11 এপ্ৰিল যোৱা পৰহিৰ কথা কৈছোঁ মই, 2টাৰ পৰা 3:30 বজাৰ যিটো CC ফুটেজ তাত থাকে, সেই CC ফুটেজেৰে কোনো কোণত ডিলিট কৰি নিদিয়ে। কাৰণ এইটো গোচৰ হ'ব, কাৰণ মইতো ভিডিঅ' আছে বুলি মই ক'লোঁ। মোৰ তাত ব্যক্তিগত ভিডিঅ' আহিছে, কিন্তু অফিচিয়েল এটাতো CC কেমেৰা তাত আছে। গতিকে মই এখন পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু আপোনালোকক সুধকচোন ৰিপুণ বৰা ডাঙৰীয়াক যাই মেলি যে আপুনি গৈছিল নে নাই। তেখেতে এনেই ডিনাই কৰিলে নহ'ব। তেখেতে সঞ্জীৱনী হস্পিটেলত ইমান গুৱাহাটীৰ এটা ব্যস্ত অঞ্চল, তাতে ফ্লাইঅভাৰৰ কাম চলি আছে, আমিয়ে নাহোঁ এইফালেদি। এতিয়া ৰিপুণ বৰাই তাত হয়তো কিবা বেমাৰ দেখাব গৈছিল নে কোনোবা ৰোগীক লগ কৰিব গৈছিল নে কোনোবা ডক্টৰ বন্ধুক লগ কৰিব, তেওঁৰ প্ৰতিক্ৰিয়াটো লওক আপোনালোকে। তাৰপিছত মই ভিডিঅ' কেনেকৈ ফাইল কৰিব লাগে দুলু আহমেদে ভালদৰে জানে। চাওক, যেতিয়া ৰাজনৈতিক নেতাৰ বিৰুদ্ধে অভিযোগ আহে মিছা বুলি ক'ব, মইতো তথ্যৰ ভিত্তিত কৈছোঁ 11 এপ্ৰিল 2টা বজাৰ পৰা 3:30 বজালৈ ৰিপুণ বৰা ক'ত আছিলে। আপোনালোকে তেখেতৰ সুধক যে আপুনি সঞ্জীৱনীত গৈছিল নে নাই। যদি নাই যোৱা মই ভিডিঅ' দি দিম আপোনালোকক, ৰাজহুৱাকৈ ক'লোঁ। যদি তেওঁ নাই যোৱা বুলি কয় আৰু তেওঁ যদি কয় গৈছোঁ, কিয় গৈছিল, তাত তেওঁ বেমাৰ দেখাব গ'লনে, তেওঁ কোনোবা ৰোগীক লগ কৰিব গ'লনে, তেওঁ কোনোবা ডক্টৰ বন্ধুক লগ কৰিব গ'লনে, সেইবিলাক সুধক আপোনালোকে। তাৰপিছত মই ভিডিঅ' মইতো ফেচবুকতে লিখি দিছোঁ, মোৰ ভিডিঅ' আহি পৰিছে মোৰ তাত। আৰু যিটো সঞ্জীৱনী হস্পিটেলত যিটো CC কেমেৰা আছে, সেই কৰ্তৃপক্ষক মই চিঠি দিছোঁ যে এইটো ডিলিট নকৰিব, গোচৰ হ'ব কিন্তু এইটো।